পরিষ্কার আসলে মনটো প্রথম হব লাগে। প্রথম মনটো পরিষ্কার হলে সকল কামবিলাক সহজ হয়ে যায়। এটা ধনাত্মক মন থকাটো বা পজিটিভ হৈ থকাটো মানে আটাইতকৈ প্রয়োজনীয়। আর প্রথমতে যেতিয়া মনটো পরিষ্কার হব তেতিয়া আমি গোটেই ওচৰ চুবুৰীয়া পরিষ্কার কৰিবলৈ সক্ষম হম। জোৰকে বৈ আহে উবালি বতাহ লৈ যাব তোমাৰে কাষলৈ। তেজপুৰত এক বিশেষ অনুষ্ঠানত আহি উপস্থিত হৈছে জনপ্রিয় কণ্ঠশিল্পী দীপলিনা ডেকা। আমি যেহেতু আমার আছে শিল্পীগীর কাছলৈকে আহিব বিচাৰিছো। কি কব আজি যেহেতু এই স্বচ্ছতার প্রত্যেক মারাথন তাত আপনি অংশগ্রহণ করব? বহুত ভাল লাগিছে। আসলে কি হয় মই সাগে ম্যারাথন বলে কলে আজি প্রথম অংশগ্রহণ করেছো নাকি? আর তাতে আকৌ উপস্থিত আছে তেজপুর, ইমান ধুনিয়া চহরখনত আমি উপস্থিত আছো। বর্তমান শহীদ বাকৰি ফিল্ডত আমি সকলোৱে গোট খাইছো আৰু মিনিষ্ট্রি অফ রোড ট্রান্সপোর্ট এন্ড হাইওয়েজৰ তৰফৰ পৰা তেওঁলোকে দাবী কৰিছে যে নর্থ ইষ্টৰ ভিতৰত আটাইতকৈ ডাঙৰ ক্লিনলিনেস ড্রাইভ, এইটো স্বচ্ছতাৰ ড্রাইভৰ যেটো কথা কৈছে অভিযান। গতিকে খুব ভাল লাগিছে, খুব আনন্দিত হৈছো সকলোৱে। মোৰ লগত বহুতো জনা শুনা ব্যক্তি আছে, ৰবিদাহত আহিছে, খুব ভাল লাগিছে। আৰু যিহেতু স্বচ্ছতাৰ কথা কৈছে ইয়াতে সকলোৱে বিৰাট সুন্দৰকে এটা ধুনীয়া মন লৈ আহিছে, এটা পজিটিভ ধনাত্মক মন লৈ আহিছে, সেইটো দেখিয়ে ভাল লাগিছে ইমান নেগেটিভিটিৰ মাজত। যদিও আজি এই সময়ত তেজপুৰ চহৰ কিছু কদৰ্য হৈছে, কিন্তু এটা সুনাম আছে আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত তেজপুৰে সুনামো কঢ়িয়াই নিছে স্বচ্ছতাৰ ক্ষেত্ৰত। তেজপুৰক লৈ কি ক'ব? তেজপুৰক লৈ কি ক'ব, বহুত বন্ধু বান্ধৱী অনুৰাগী তেজপুৰত থাকে আৰু যিহেতু সুনাম ইতিমধ্যে কঢ়িয়াই আনিছে স্বচ্ছতাৰ ক্ষেত্ৰত চহৰ হিচাপে, গতিকে আমি যথেষ্ট তেজপুৰক লৈ গৌৰৱ অনুভৱ কৰোঁ। আৰু তেজপুৰবাসীৰ অকণমান কথাটো অকণ বেলেগেই হয় আচলতে, ভাল লাগিছে ইয়ালৈ আহি। সমাগত শাৰদীয় দুৰ্গোৎসৱ, এই সময়ত আপোনাৰ ব্যস্ততা বা নতুন কিবা পৰিকল্পনা আছে নেকি? দুৰ্গা পূজাৰ বিশেষ পৰিকল্পনা বুলি ক'লে বৰ্তমান দুৰ্গা পূজাততো বাৰু সদায় মই পৰিয়ালক সময় দিওঁ, পুৰা ঘূৰা ফুৰা কৰোঁ, বেলুন চেলুন কিনো, জিলাপি খাওঁ, গতিকে সেই ধৰণৰ পৰিকল্পনাবোৰ আছে। কিন্তু কৰ্মক্ষেত্ৰত যদি সোধে তেতিয়াহ'লে পূজাৰ বিশেষ তেনেকুৱা কৰ্মৰ বা মই গানৰ ক্ষেত্ৰত একো পৰিকল্পনা কৰা নাই। কিন্তু পূজাৰ পাছতে মোৰ এখন আহিবলগীয়া বোলছবি অভিমন্যু, সেইখন ছবিৰ আচলতে প্ৰমোশ্যন ষ্টাৰ্ট হ'ব বুলি আমি জানিবলৈ পাৰিছোঁ আমাৰ গোটেই টেকনিকেল টিমৰ ফালৰ পৰা। গতিকে ৰাইজক সেইটোৱে ক'ম যে পূজাৰ পাছত মোৰ নতুন ছবি আহিব, নতুন গীত আহিব, খালি পূজা সকলোৱে সুন্দৰকৈ শাৰদীয় উৎসৱটো উদযাপন কৰাৰ পিছত হ'ব। যিহেতু আপুনি স্বচ্ছতা এই অনুষ্ঠানত উপস্থিত আছে, গতিকে আমি জানিব বিচাৰিম স্বচ্ছতা সকলো ক্ষেত্ৰতে প্ৰয়োজন, সেয়া লাগিলে ৰাজনৈতিক পথাৰখনেই হওক বা সাংস্কৃতিক পথাৰখনত, এই ক্ষেত্ৰত কি ক'ব? মই যিমানখিনি বুজি পাওঁ সেইখিনি ভিত্তিত মই এটা কথাই ক'ম যে ৰাজনৈতিক হওক, সাংস্কৃতিক হওক, কৰ্পৰেট হওক, প্ৰত্যেকটো ক্ষেত্ৰতে স্বচ্ছতাৰ প্ৰয়োজন আছে। আৰু স্বচ্ছতা কেৱল নুবুজাই যে পৰিষ্কাৰ ঘৰখন পৰিষ্কাৰ হ'ব লাগিব বা ওচৰ চুবুৰীয়া পৰিষ্কাৰ হ'ব লাগিব, মই ভাবোঁ যে পৰিষ্কাৰ আচলতে মনটো প্ৰথম হ'ব লাগে। প্ৰথম মনটো পৰিষ্কাৰ হ'লে সকলো কামবিলাক সহজ হৈ যায়। আৰু এই ক্ষেত্ৰত আজি এই গোটেই অভিযানটিত আচলতে মোৰ ফালৰ পৰা এইটোৱে মই ক'ব বিচাৰিম যে প্ৰথমতে মনটো পৰিষ্কাৰ কৰক। যিমান নেগেটিভিটি চলিছে সামাজিক মাধ্যম আপোনালোকে দেখিয়ে থাকে, মানুহ মানে আজিকালি মানুহবিলাকে আক্ৰমণ কৰিবলৈ দুনাই নাভাবে, মই মুখেৰে কৈছোঁ। গতিকে এই ক্ষেত্ৰত এটা ধনাত্মক মন থকাটো বা পজিটিভ হৈ থকাটো মানে আটাইতকৈ প্ৰয়োজনীয়। আৰু প্ৰথমতে যেতিয়া মনটো পৰিষ্কাৰ হ'ব তেতিয়া আমি গোটেই ওচৰ চুবুৰীয়া পৰিষ্কাৰ কৰিবলৈ সক্ষম হ'ম। যিহেতু আপোনাৰ কাষত পাইছোঁ, এটা সুযোগ ল'ব বিচাৰিছোঁ, এটা গীতৰ কলি আপোনাৰ পৰা এই মুহূৰ্তত শুনিব বিচাৰিছোঁ। এতিয়া মাতিছে, মই তথাপিও এতিয়া ৰাতিপুৱা ৰাতিপুৱা মাতটো ভগাই ভাগি আছে, হা ৰৈ আছে, কি গাওঁ এনেকে এনেকে অসুবিধা হয়, মিউজিক বাজি আছে, ৰ'ব। জোৰকে বৈ আহে উবালি বতাহ লৈ যাব তোমাৰে কাষলৈ। এয়া আছিল জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকা। আৰু তেজপুৰত আজি এক বিশেষ কাৰ্যসূচী হাতত লৈছে ৰাষ্ট্ৰীয় পথ পৰিবহণ সংস্থাৰ দ্বাৰা মাৰাথানৰ কাৰ্যসূচী হাতত লোৱা হৈছে। আৰু এই অনুষ্ঠানত অংশ ল'বলৈ আহিছে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী। আৰু তেখেতে বহু কথাই উল্লেখ কৰিলে এনেদৰে নিউজ 18ৰ আগত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।